নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা নতুন ভিডিঅ'লৈ আছোঁ বৰ্তমান মানে বঙাইগাঁৱত আৰু বঙাইগাঁও যিহেতু গাঁওবিলাক ফুৰি আছোঁ মানে চাই আছোঁ আমাৰ দাদাই ফুৰাই আছে এইবাৰ ক'ত যাম আজি বৰঝৰা তো বলকচোন আজি গা ধুবলৈ যাই আছোঁ আজি দুপৰীয়া হৈছে মানে দুপৰীয়া মানে 3টা বাজিল না 3টা বাজি গ'ল এতিয়া মানে ওলাইছোঁ ভাত চাত খাই ধুনীয়াকৈ তো বলক মানে আহিয়ে পালোঁ আৰু এইখনেই হ'ল গেট ইয়াতে লিখা আছে বৰঝৰা ৱাটাৰফল কেএচি আছাম আৰু ইয়াতে লিখা আছে বৰাইলুং মানে আদৰিছে আমাক সকলো আৰু আহি আপোনালোকে দিব লাগিব 50 টকা মানে এখন টিকটৰ কাৰণে মানে এখন বাইকৰ কাৰণে আৰু এই যিমানবিলাক গাড়ী যাই আছে চব ইয়াৰ পৰা যায় আৰু ইফালে চাব পাৰে একদম মাছ মাৰি আছে আমাৰ বাইদেউসকলে প্ৰথমতে চাওক ঠাইখিনি আৰু এতিয়া আকৌ ঠাইখিনি বেলেগ যেন লাগিছে নে কিন্তু নহয় আমাৰ অসমৰে দৃশ্য এয়া বঙাইগাঁৱৰ দৃশ্য আৰু এনেকৈ যে যাই আছে ৰাস্তাটো খুব ধুনীয়া লাগে দীঘলীয়া ৰাস্তা আৰু চাৰিওবাগে যে পতাকাবোৰ উৰি আছে সেইটো বেলেগ ফিল লাগে আৰু আপোনালোকে চাব পাৰে কিমান বাইক আছে আৰু বাইক দেখি অনুমান কৰিব পাৰিব কিমান মানুহ আছে আৰু ইফালে মানে বাইক চাইক দিলে ধুনীয়াকৈ থলে আৰু ভিনি ইফালে এতিয়া অলপমান ড্ৰেছ চেঞ্জ কৰি ল'লোঁ এতিয়া যাব লাগে আৰু ইফালে চব ফালে মানে দোকান চাৰিওফালে খানা খাই আছে কিন্তু আমি একো নানিলোঁ কিনো খাম পানীকে খাব লাগিব আৰু এনেকৈ যে খোজকাঢ়ি যাই আছোঁ এইখন দলং আছে মানে কাঠৰ দলং নহয় এইখন বাঁহৰ দলং আৰু ওপৰেৰে যাব লাগিব ৰং চঙীয়া কৰিছে ধুনীয়া লাগিছে আৰু আহি দেখাব ইফালে শিৱ মন্দিৰ নমো উমেশ্বৰ আঞ্চলিক বৰঝৰা শিৱ মন্দিৰ তো এনেকৈ যিহেতু যাই আছোঁ বলক তেনেহ'লে বাপৰে বাপ মানুহ যে হৈছে নহয় এইখিনি ঠাইত মানে গা ধুব পাৰি মানে বহুত পানী আহে চাওঁ ৰ'ব কিমান মানুহ হৈছে ৰ'ব হে মানুহ বৰঝৰা যিটো মেইন পইণ্ট বা ইয়াতে যিহেতু গা ধুৱে সকলোৱে তো ইয়াতে চাওক কিমান মানুহ তো আমি ইয়াতে গান ধুই ওপৰলৈ যাই আছোঁ তো তলৰ পৰা দুটা ঠাইত আহিলোঁ মানে তলত মানে যিটো ঠাই আছে তাতেও মানে মানুহৰ ভিৰ ইয়াতো মানুহৰ ভিৰ এতিয়া আৰু ওপৰলৈ যাই আছোঁ আৰু জংঘলে এনেকৈ মানে খোজ কাঢ়িব লাগে আৰু ভয়ো লাগে আৰু জংঘলত আহিলে মানে এটাই ভাল লাগে সেই যে কিছুমান চৰাই চিৰিকটি হওক কিছুমান পক্ষীৰ মাত সেইটো শুনিবলৈ পায় আৰু শুনি আছোঁ মই কিন্তু আপোনালোকক শুনাব নোৱাৰোঁ কাৰণ শব্দবোৰ অলপ দূৰে বাজি আছে আৰু আহি অলপমান ঠাই পালোঁ ৰ'ব ইয়াতে মানুহ চানুহ বেছি নাই মানে আপি চাপি থাকিলে ভাল নালাগে না মানে গা চা ধুলি মানে সেয়াই লাজ লাগে না আৰু ওপৰত যাই আছোঁ যিহেতু লাহে আৰু যি পিছল নহয় শিলবোৰ সেইকাৰণে বেয়া লাগে মানে ভয় লাগে তো বাকী যিয়ে নহওক মানুহ হৈছে দিয়ক তামাম এইফালে পিছল চাব দিয়ক লাহে আৰু এনেকৈ লাহে আগবাঢ়ি আছে আৰু যিটো শব্দ যিটো পানী আৰু যিটো পৰিৱেশ বা যিটো দৃশ্য দেখিলে আপোনালোকে পাগল হৈ যাব তো এয়া হ'ল ভাইটিয়ে গা ধুই আছে তো ধোৱা বাপৰে বাপ পানী আৰু এতিয়া ময়ো গা ধুম লাহে ইফালে আহিছে আৰু এনেদৰে লাহে আগবাঢ়িব লাগিব কাৰণ ইয়াতে যিমান পিছল নহয় যদি পিছলত যদি পৰি যায় নহয় তো আপোনাৰ একো নহয় কমৰ চমৰ ভাঙি যাব অলপমান ডিস্কভাৰী চেনেলৰ নিচিনা পাইছে নে মানে ভিডিঅ'বোৰ তো এনেই আৰু অলপমান ভিতৰলৈ সোমাই যাওঁ ৰ'ব তো এই হ'ল জংঘল আৰু মই ইয়াতে বিচাৰি আছোঁ কিছুমান পখিলা চখিলা আৰু যেতিয়া আপোনাৰ বহু কষ্ট হয় বহুত মানে ডিপ্ৰেশ্যন হয় চিন্তা হয় তেতিয়া এনেদৰে পৰিৱেশত আহিব আৰু আপুনি গা ধুব তো এনেদৰে গা ধুলে মানে আপোনাৰ চিন্তা কৰবালৈ গুচি যাব তো এই ৰিলেক্স হ'বলৈ আহিব লাগে এনেকুৱা ঠাইত তো আপোনালোকক এতিয়া শুনাম পানীৰ কিছুমান গীত বা গান তো এতিয়া চলা সলাই ল'লোঁ এতিয়া যিহেতু গা ধুম আৰু বৰঝৰাত যিহেতু গা ধুম বিৰাট ঠাণ্ডা পানী আৰু ওপৰৰ পৰা আহি আছে পানী এতিয়া মই ইয়াতে গা ধুম ইয়াতে মানে কি জানেনে গা চা ধুই ল'লোঁ ধুনীয়াকৈ আৰু ঠাণ্ডা লাগিছে বহুত ঠাণ্ডা লাগিছে আৰু এনেকৈ যিহেতু যাব লাগে সেই আৰু অলপমান সাৱধানে আগবাঢ়িব লাগে কাৰণ ইয়াতে বহুত পিছল আৰু শিলবোৰ দেখিছেনে বহুত পিছল পানী পৰি থাকে যে সেইকাৰণে আগবাঢ়ি আছোঁ লাহে আৰু পানীৰ চাউণ্ডটো 2024 চনত মই আৰম্ভণি কৰিছিলোঁ মোৰ ইউটিউব চেনেলটি আৰু তেতিয়া আৰম্ভণি কৰিছিলোঁ ৱাটাৰফল চিৰিজ আৰু এই বছৰৰ যদি ৱাটাৰফল চিৰিজ যদি চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো চাবলৈ নাপাহৰিব মানে ভিডিঅ'বোৰ আচলতে আমি জানো মানুহ বহুত হয় সেইকাৰণে আমি গধূলিকৈ আহিলোঁ মানে ভাত চাত খাই ধুনীয়াকৈ আহিলোঁ গা ধুবলৈ আৰু এতিয়া গা চা ধুই ইমানেই ভাল লাগিল এতিয়া ঘৰলৈ যাওঁ আৰু ইয়াৰে মানুহখিনি ভাল আৰু মানে দিনে গাঁ ধুব আহিব পাৰে না কিখিনি আমাৰ নিচিনা আৰু ক'ত ইমান দূৰৰ পৰা আহিম আৰু দিনে 50 টকা ভৰি বিৰাট ফূৰ্তি কৰে দিয়ক আৰু ইয়াতে আহিলে আপোনালোকে কি শুনিবলৈ পাব জানে এই কিছুমানে ডেন্স কৰি আছে কিছুমানে নাচি আছে কিছুমানে ফূৰ্তি তামচা কৰি আছে কিছুমানে কবিতা গাই আছে কিছুমানে হাল্লা চিল্লা কৰি আছে গোটেইখিনি পাব মানে ফুল এটা পেকেজ আৰু ফুল এনজয় আৰু ফুল পেকেজ ভাল লাগে দিয়কচোন চবে ফূৰ্তি কৰিলে ভাল লাগে আৰু ইফালে আছে আমাৰ মানে শিৱ বাবা নমো আৰু গধূলি সন্ধিয়া পৰত চাওকচোন পাহাৰখন কি ধুনীয়া লাগিছে মৰম লাগিছে কিবা আৰু যিয়ে মানে ছবি আঁকে নহয় ছবি আঁকিব পাৰিব ধুনীয়াকৈ ইয়াতে বহি আৰু বাকী ওলাই দিলোঁ ইয়াৰ পৰা যিহেতু সন্ধিয়া হ'ল মানে ঠাণ্ডা বিৰাট লাগিছে ঠাণ্ডা লাগিছে আৰু গা ধুই ঠাণ্ডা লাগিছিল এইবাৰ কিবা গৰম লাগি আছে অলপ গৰম লাগিছে এনেকুৱাই আৰু ঠাণ্ডা গৰম সেনেকুৱাই আৰু দাদী আছিল ভিডিঅ'টো বৰঝৰাৰ পৰা বঙাইগাঁৱৰ পৰা যদি ৱাটাৰফলৰ ভিডিঅ'সমূহ যদি চাব বিচাৰে তেনেহ'লে মোৰ ইউটিউব চেনেলত গৈ প্লেলিষ্টত গৈ ৱাটাৰফলসমূহ চাব পাৰিব তো আছিল ভিডিঅ'টো তো পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ দিছোঁ বাই বাই